অসমৰ জনসাধাৰণে বিকল্প বিচাৰে অসমৰ জনসাধাৰণে প্ৰগতিশীল দায়িত্বশীল ৰাজনীতি বিচাৰে আজিৰ তাৰিখত সেইখিনি উপলব্ধি কৰিব পৰা নাই আৰু সেইকাৰণে বিজেপি দলৰ ওচৰত একমাত্ৰ এটাহে অস্ত্ৰ বোট চুৰি ৰাইজে যে নিজক বোট দিব নোৱাৰে তেওঁলোকৰ নামবোৰ কৰ্তন কৰা যাওক তেওঁলোকৰ ঠিকনা সলনি কৰা যাওক এয়া হ'ল তেওঁলোকৰ চেষ্টা এই চেষ্টাত যদি আমি নাকচ কৰিবলৈ বিচাৰোঁ কংগ্ৰেছ দলটোক ৰাইজৰ ওচৰত যাব লাগিব সজাগতা সৃষ্টি কৰিব লাগিব বুথজুৰী সম্পৰ্কত সতৰ্ক কৰিব লাগিব আৰু বুথ কমিটিয়ে আমাক সজাগ কৰিব লাগিব এই প্ৰচেষ্টা আৰম্ভ কৰিবলৈ আমি বহুদিনৰ পৰা লাগি আছোঁ আজি মাত্ৰ বোকাহাট অঞ্চলত কিমানখিনি কাম আগবাঢ়ি গৈছে তাৰ এটা আমি ৰিপৰ্ট লৈছোঁ কামখিনি লৈ লৈ আমি যথেষ্ট সন্তুষ্ট আমি আশাবাদেই যে অহা সময়ত অসমৰ ৰাইজে এটা বিকল্প দেখা পাব অসমৰ ৰাইজে জানেই যে আঁচনি আমাৰ কংগ্ৰেছ চৰকাৰৰ যথেষ্ট আঁচনি আছে বামনি মাজনী বাইদেউ নবৌ জ্ঞান জ্যোতি ধৰ্ম জ্য়োতি কল্পটৰু ওৱান জিৰ' এইট ফ্ৰী লেপটপ আঁচনি তেতিয়াও আছে আঁচনি এতিয়াও আছে কিছু আঁচনি আৰু আঁচনিৰ পিছতো আমাৰ কংগ্ৰেছ দিনত থাকিব আৰু কিন্তু পৰৱৰ্তী দিনত যেতিয়া আমাৰ কংগ্ৰেছ চৰকাৰ আহোঁতে যেতিয়া আঁচনিবোৰ আমি সেই সময়ত ৰাইজৰ মাজত বিতৰণ কৰিম সেই আঁচনিৰ লগত আমি বিভাজনকাৰী ৰাজনীতি শেষ কৰিম সেই আঁচনি দিয়াৰ লগত আমি মুখ্যমন্ত্ৰী মন্ত্ৰী বিধায়কক পৰিবাৰৰ নামত মাটি কিনা বাগান কিনা এই ৰাজনীতিটো আমি শেষ কৰিম আমি আঁচনিৰ লগত বিভাজনকাৰী ৰাজনীতি আমি শেষ কৰিম আমি আঁচনি দিয়াৰ লগতে আমি পুলিচৰ ভয় দেখাই ৰাইজৰ মাজত ভাবুকি সৃষ্টি কৰা এই ৰাজনীতি আমি বণ্ডিত কৰোঁ